তারপরা আরম্ভ নকৰো মই বান থিয়েটাৰৰ পৰা যেতিয়া মই মোৰ জীৱনৰ যিখন পূৰ্ণাংগ নাটক সেই নাটকখন মই অকণমান এক ঝলক মই যিখিনি কৰিছোঁ কাম আপোনালোকে ভুল ছবি অভিনেত্ৰী বুলি কৈছে হয় হয় উপপথ নাটকত মই নাটকৰ পৰা ভুল ছবিৰ আইতাৰ ভাও লৈছিলোঁ আৰু কেতিয়াবা নিপন্দা মোৰ ল'ৰা হৈছিল দিনেশ দা হৈছিলে সৰু বাইদেউ হৈছিলে আটাইতকৈ বয়সত মই কম বয়সী আছিলোঁ অষ্টমমান শ্ৰেণীত পঢ়ি থাকোঁতে আইতাৰ ভাও লৈছিলোঁ তাৰ আগতে মই ৰূপা পাগলীৰ ভাও লৈছিলোঁ মোৰ জীৱনৰ যিখন পূৰ্ণাংগ নাটক তেজপুৰ বান থিয়েটাৰত কৰিছিলোঁ সেই নাটকখন ধনে জনে ভৈ নদীব ধন।